টাইমেত আৰু মই দাবুনৰ কৰ নিশ্চিতভাৱে এয়া এক ভাল খবৰ নিশ্চিতভাৱে এয়া আপুনি শেয়ার কৰিব পৰা বিধৰ খবৰ কাৰণ কম দিনৰ ভিতৰতে দাম কমিব খোৱা তেলৰ বিভিন্ন ব্ৰেণ্ডৰ তেল সমূহৰ দাম কমিব বুলি জানিব পৰা গৈছে গতিকে এই খবৰ আপোনাৰ বাবে ভাল খবৰ এই খবৰ দুখীয়া তথা মধ্যবিত্তসকলৰ বাবে ভাল খবৰ এই খবৰ আপুনিও শেয়ার কৰাটো অতিকে প্ৰয়োজন লৈ আহিছো কোনবিধ তেলৰ দাম কমিব কি ব্ৰেণ্ডৰ তেলৰ দাম কমিব খোৱা তেলৰ দাম কমিল এই মুহূৰ্তৰ এক ডাঙৰ খবৰ ভাল খবৰ গুৰুত্বপূৰ্ণ খবৰ খোৱা তেলৰ দাম কমিব খোৱা তেলৰ দাম কমিব প্ৰতি লিটাৰত 15ৰ পৰা 20 টকালৈ এয়া সাধাৰণ গ্ৰাহকসকলৰ বাবে মধ্যবিত্তসকলৰ বাবে ভাল খবৰ মাদাৰ ডেইৰীৰ মতে এই সপ্তাহতে কম মূল্যত পাব খোৱা তেল এই সপ্তাহৰ পৰাই কম মূল্যত তেল বিক্ৰী হ'ব ঘৰুৱা উৎপাদন বৃদ্ধি পোৱাৰ বাবে সস্তা হৈ পৰিল খোৱা তেলৰ দাম 15ৰ পৰা 20 টকালৈ কমিব তেলৰ দাম নতুন এম আৰ পিৰ তেলৰ বটল বা পেকেটত এই সপ্তাহত বজাৰত উপলব্ধ হ'ব এই নতুন প্ৰকাশ খুচুৰা বজাৰত 15ৰ পৰা 20 টকা কমিছে বুলি কোম্পানীয়ে দিছে তথ্য অৰ্থাৎ আগতে যদি আপুনি 200 টকাত তেল কিনিছিলে তেতিয়াহ'লে এতিয়া আপুনি 180 টকাত তেল কিনিব প্ৰতি লিটাৰত 15ৰ পৰা 20 টকা কমত পাব অহা সপ্তাহৰ পৰা অৰ্থাৎ আগন্তুক সপ্তাহৰ পৰাই আপুনি খোৱা তেলৰ দাম কমত পাব ঘৰুৱা শস্যৰ উৎপাদন বৃদ্ধি পোৱাৰ বাবে দাম কমিছে বুলি প্ৰকাশ ধাৰা ৰিফাইণ্ড তেল এক লিটাৰত 170ৰ পৰা 150 টকা হ'ব বুলি প্ৰকাশ পাইছে যিসকলে ধাৰা ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে ভাল খবৰ ধাৰা ৰিফাইণ্ড ৰাইচ ব্ৰেণ্ড তেলৰ দামো কমিব বুলি প্ৰকাশ পাইছে ধাৰা ৰিফাইণ্ড পুৰুষমুখী তেল 175 টকাৰ পৰা 160 টকালৈ নামিব বুলি প্ৰকাশ পাইছে ধাৰা বাদাম তেল প্ৰতি লিটাৰত 255 টকাৰ পৰিৱৰ্তে 240 টকা হ'ব বুলি প্ৰকাশ পাইছে খোৱা তেলৰ দাম কমাৰ এক তথ্য আমাৰ ওচৰলৈ আহি পৰিছে ই নিশ্চিতভাৱে এক ভাল খবৰ যেতিয়াই মূল্য বৃদ্ধি হয় তেতিয়াই আমি বিভিন্ন সময়ত খবৰ দিওঁ মূল্য বৃদ্ধিয়ে জুৰুলা কৰাৰ খবৰ আপুনি বিভিন্ন সময়ত লয় বিভিন্ন সময়ত আপোনাৰ মনো বেয়া লাগে তেনেধৰণৰ খবৰে তেনেধৰণৰ খবৰ আপুনিও শ্বেয়াৰ কৰে কিন্তু ভাল খবৰো কেতিয়াবা শ্বেয়াৰ কৰিব লাগে আৰু এয়া এক ভাল খবৰ এয়া ভাল খবৰ এইবাবে কাৰণ আমাৰ দৰে সাধাৰণ মানুহৰ বাবে আমাৰ দৰে দুখীয়া বা মধ্যবিত্ত লোকৰ বাবে তেলৰ দাম কমাটো যথেষ্ট গুৰুত্বপূৰ্ণ এক খবৰ 15ৰ পৰা 20 টকা কমিব প্ৰতি লিটাৰত খোৱা তেলৰ আৰু আগন্তুক সপ্তাহৰ পৰাই এই নিৰীক্ষণত আপুনি তেল কিনিব পাৰিব এয়া নিশ্চিতভাৱে প্ৰতিগৰাকী সাধাৰণজনৰ বাবে ভাল খবৰ